নমস্কাৰ আৰম্ভ কৰিছোঁ দুটা সংবাদ আজি প্ৰকাশ হ'ব অগপৰ প্ৰাৰ্থী তালিকা বিয়লি 5 বজাৰ ভিতৰত বৰপেটা আৰু ধুবুৰী সমষ্টিৰ বাবে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা আম্বাৰী কাৰ্যালয়ৰ অগপ সভাপতি অতুল বৰাই ঘোষণা কৰিব প্ৰাৰ্থী তালিকাখন অগপ দলে বৰপেটা সমষ্টিৰ বিধায়ক ফনিভ চৌধুৰী আৰু ডক্টৰ ৰঞ্জিত ডেকাৰ ভিতৰত এজনক প্ৰাৰ্থী দিয়াৰ সম্ভাৱনা আছে লোকসভা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ অনিচ্ছা প্ৰকাশ কৰিছে ফনিভ চৌধুৰী আনহাতে ধুবুৰী সমষ্টিৰ জাভেদ ইছলামক প্ৰাৰ্থী দিয়াৰ সম্ভাৱনা Mumbai BPF for Bihar Janak Samabesh Udalguri Onusthito Hobo BPF for Gona Samabesh ei Gona Samabeshote Ghona Koribo Lokosabha Nirbachanor Prathi Talika Kokrajhar Dorong Udalguri Prathi Ghona Hobo 11 Marchot Churanto Hobo Ahomor Congressor Prathi Talika Dilloi Rauna Pradesh Congressor Sabhapati Bhupen Bora aru Biruddhi Dolapati Debabrata Khoikia অবশ্যে লোকসভা নিৰ্বাচনত কিমান আসনত কংগ্ৰেছে প্ৰাৰ্থিত্ব দিব সাংবাদিকক এই কথা কোৱাৰ পৰা বিৰত থাকে ভূপেন বৰা 2026 চনলৈ বিৰোধী ঐক্য বজাই ৰাখিব বুলি মন্তব্য ভূপেন বৰা নেবাৰ বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক এই বৈঠকত চূড়ান্ত হ'ব দ্বিতীয়খন প্ৰাৰ্থী তালিকা সোমবাৰে প্ৰকাশ কৰিব বিজেপিৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা কেইবাখন ৰাজ্যত চূড়ান্ত কৰিব দলৰ প্ৰাৰ্থী উল্লেখ হয় যে 2 মাৰ্চত বিজেপিয়ে প্ৰকাশ কৰিছিল 195 জনীয়া প্ৰাৰ্থীৰ প্ৰথমখন তালিকা নেওবাৰ কেন্দ্ৰৰ চৰকাৰ সিলেকচন পেনেলৰ বৈঠক হোৱাৰ আশংকা আছে অৰুণ গোৱেলৰ পদত্যাগৰ পিছত এই বৈঠকৰ আহ্বান গোৱেলৰ পদত্যাগত হতভম্ব নিৰ্বাচন আয়ুক্ত নিৰ্বাচন আয়োগত এতিয়া ৰিক্ত দুখন আসন সদমাৰ্চত বতৰবা থানলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ 180 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈ থকা বতৰবা প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কাম মুকলি কৰাৰ লগতে দ্বিতীয় পৰ্যায়ৰ কামৰ শুভাৰম্ভ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী নেবাৰ বটৰবা প্ৰকল্পৰ বুজ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বটৰবা প্ৰকল্পৰ উপস্থিত হৈ কামৰ অগ্ৰগতি বুজ ললে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে প্ৰথম পৰ্যায়ৰ কাম সম্পূৰ্ণ হৈছে আজি অমিত শ্বাহৰ ভ্ৰমণ কাৰ্যসূচী সন্দৰ্ভত আলোচনাত মিলিত হয় মুখ্যমন্ত্ৰীগৰাকী বিজনীৰ দুটুৰীত ভেটাগাঁৱত বিপিএফ দলৰ যোগদান অনুষ্ঠান সভাত ইউপিপিএল আৰু বিজেপিৰ পৰা অৰ্ধশতাধিক কৰ্মী আনুষ্ঠানিকভাৱে বিপিএফ দলত যোগদান কৰে এই যোগদান কাৰ্যসূচীত উপস্থিত থাকে বিপিএফ দলৰ উপসভাপতি খামফা বৰগোহাঁই বৰাকত বিৰোধীৰ বিপৰ্যয় বিজেপিৰ হৈ প্ৰচাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক সিদ্দিক আহমেদৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হৈ প্ৰচাৰ সিদ্দিক আহমেদৰ শ্ৰীধৰৰ পৰিমা শুক্লবৈদ্যৰ হৈ প্ৰচাৰ ইউডিএফৰ সুজামুদ্দিন লস্কৰ ৰাজ্যপুনৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে অসমৰ জাতীয় সংগঠনসমূহ পূৰ্ব অসম ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীয় সংগঠনৰ আহ্বান মৰ্মে দেওবাৰে জিলাই জিলাই ৰূপায়ণ কৰা হৈছে 12 ঘণ্টীয়া অনশন কাৰ্যসূচী পুৰণা নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে ধেমাজি জিলা ছাত্ৰ সন্থা প্ৰতিবাদী ছাত্ৰ সংগঠনটোৰ লগতে জনগোষ্ঠীয় সংগঠনৰ সহযোগত জিলা সদৰত পুৱা 6 বজাৰ পৰা অনশনত বহিছে ছাত্ৰ সন্থাৰ কৰ্মীসকল নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীৰে সদৌ অসম ছাত্ৰ সন্থাৰ অনশন কাৰ্যসূচী মহানগৰীৰ দীঘলী পুখুৰী পাৰত দেওবাৰে পুৱা 7 বজাৰ পৰা আৰম্ভ হয় অনশন কাৰ্যসূচী কামৰূপ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত 12 ঘণ্টীয়া অনশন কাৰ্যসূচী কাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া কা যদি বেয়া উচ্চতম ন্যায়ালয়ে নিজে বাতিল কৰিব আই এম ডি টি আইনো উচ্চতম ন্যায়ালয়ে বাতিল কৰিছিল আই এম ডি টি আইন বাতিলৰ বাবে কোনো আন্দোলন হোৱা নাছিল কাৰ বিৰুদ্ধে এতিয়া আন্দোলনৰ কোনো অৰ্থ নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী বিলাসীপুৰত কাৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীৰ 12 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ ধুবুৰী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বিলাসীপুৰা জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয় সন্মুখত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে সাব্যস্ত কৰিলে এই প্ৰতিবাদ তিনিচুকীয়াত আছুৰ লগতে 30 জনগোষ্ঠীয় সংগঠনৰ 12 ঘণ্টীয়া অনশন নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই অনশন কাৰ্যসূচী ৰূপায়ণ কৰে দৰঙৰ পূব নাওদিয়াত এগৰাকী মহিলা শ্ৰমিকক ধৰ্ষণ কৰি হত্যা 2 পাখণ্ডৰ হত্যা কৰি পূব নাওদিয়াৰ এম জে এম ইটাভাটাৰ চোলাত ভৰাই থলে মিটাৰে মহিলাগৰাকীৰ স্বামীৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত কৰি গ্ৰেপ্তাৰ কৰে বালাৰাম হিমৰুং আৰু দেৱান মুৰ্মু নামৰ 2 দম্পতক কাৰগৰ পৰা ওলাল গুৱাহাটীৰ কুখ্যাত মাটিৰ দালাল তাপস চৌধুৰী মহানগৰীৰ ভয়ংকৰ নামজাৰী জালিয়াতিৰ মাষ্টাৰ মাইণ্ড আছিল তাপস আজিলৈকে আৰক্ষীয়ে বিচাৰি নাপালে তাপসৰ 2 সহযোগী সীমান্ত চৌধুৰী হাবিল আহমেদক আৰক্ষীৰ দুৰ্বল কেছ ডায়েৰীৰ বাবে কেইটামান দিনৰ ভিতৰতে মুকলি হ'ল তাপস আজি পলাতক 2 অভিযুক্ত সীমান্ত আৰু হাবিল আনকি আৰক্ষীৰ দুৰ্বলতাৰ বাবে অগ্ৰিম জামিনো পালে অভিযুক্ত সীমান্ত চৌধুৰীয়ে ধনৰ বিনিময়ত আৰক্ষীয়ে দালাল চক্ৰটোক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ ভুক্তভোগী সুমেশ্বৰ টুমুগৰ গোচৰত অভিযুক্ত আছিল দালাল তাপস সীমান্ত গেং এবাৰ কামাখ্যা ৰেল ষ্টেচনত জি আৰ পি এ অভিযান চলাই এজন যাত্ৰীৰ পৰা 2 পেকেট ব্ৰাউন চুগাৰ জব্দ কৰিছে 27 গ্ৰাম ব্ৰাউন চুগাৰ সহাতকাধীন লোকজন হৈছে মণিপুৰ থৌবাল জিলাৰ ৱাহিদুৰ ৰহমান ধৰ্মনগৰৰ লালচৰাত 11 কেজি গাঞ্জাসহ এখন মটৰচাইকেল জব্দ ধৰ্মনগৰৰ পৰা কদমতলা অভিমুখে গৈ থকা অৱস্থাত 2 বাইক আৰোহীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে গাঞ্জাখিনি দুটা 2 জুনত আহমেদ আৰু জয়বুল হক
মিলাসিপৰাত পুনৰ সক্ৰিয় গৰু সৰবৰাহকাৰী চক্ৰ বাংলাদেশলৈ গৰু সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে হালকুচা আৰক্ষীৰ অভিযান অভিযানৰ মিলাসিপৰা মুকুমাৰ খেৰডুবিৰ পৰা আৰক্ষীয়ে খেদি খেদি জব্দ কৰিছে বাংলাদেশী অভিমুখী দুই সাতটাকৈ গুধন আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে গৰু চোৰ আৰু গো মাফিয়াই শোণিতপুৰৰ ঘোঁৰামাৰীত 1370 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লগতে জিলাখনত 32খন এম্বুলেন্স মুকলি কৰিলে মুখ্যমন্ত্ৰীয়ে রাজ্যৰ অব্যাহত আছে রাজ্য চৰকাৰৰ বিকাশ যাত্রা অন্যান্য প্ৰান্তৰ সমান্তৰালভাৱে কলিয়াবৰত অনুষ্ঠিত হ'ব বিকাশ যাত্রা অনুষ্ঠান কলিয়াবৰত প্ৰায় 800 কোটি টকাৰ আসনৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু সোমবাৰে কলিয়াবৰৰ নলথলীৰ আৰিমৰাত আদৰ্শ মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব তাৰ পিছতে কৰি তোলা অসম মালা আসনৰ অধীনত কুয়াটোলৰ পৰা শিলঘাট হৈ জকলা বন্ধলৈ 14.93 কিলোমিটাৰ দৈৰ্ঘৰ পথছোৱাৰ নিৰ্মাণ কাৰ্যৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে ঢেকিয়াজুলিৰ চিতলমাৰীত 300 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলৈ লোৱা 50 মেগাৱাট ক্ষমতাৰ এটা সৌৰ শক্তি প্ৰকল্পৰ ভূমিপূজন আৰু শিলান্যাস উন্মোচন কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 2025 চনৰ এপ্ৰিলত এই প্ৰকল্পটো সম্পূৰ্ণ কৰাৰ লক্ষ্য চৰকাৰৰ ব্ৰহ্মপুত্ৰ পাৰৰ 864 বিঘা ভূমিত এই সৌৰ প্ৰকল্পটো স্থাপনৰ উদ্যোগ গ্ৰহণ কৰিছে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে প্ৰকল্পটো ৰূপায়ণৰ দায়িত্বত আছে এছ জে ভি এণ্ড গ্ৰীণ এনাৰ্জি লিমিটেড নামৰ সংস্থাটো মুম্বাইৰ কলিয়াবৰৰ নাগশংকৰস্থিত ডক্টৰ টি আও ষ্টেডিয়ামত নৱনিৰ্মিত পেভিলিয়ন গেলাৰী ক্ৰীড়া ভৱন উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে 2021 চনৰ ক্ৰীড়াপ্ৰেমী ৰাইজক ষ্টেডিয়ামখন সম্পূৰ্ণকৈ নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰীয়ে বোকাখাটত এইবাৰ বিৰোধী কটাক্ষ শিক্ষামন্ত্ৰী ৰণোজ বেগুৰ বিৰোধী আজিলৈকে এখন উমৈহতীয়া এজেণ্ডা ঠিক কৰিব পৰা নাই গতিকে বিজেপি মিত্ৰজোঁটৰ সন্মুখত বিৰোধী প্ৰায় নাইয়ে বুলি মন্তব্য কৰিলে শিক্ষামন্ত্ৰীয়ে গহপুৰত মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনিৰ লাখপতি বাইদেউসকলৰ মাজত ব্যাপক ব্যস্ততা গাঁৱে ভূঞে মহিলাসকল একগোট হৈ আলোচনা কৰিব লাখপতি বাইদেউ আঁচনিৰ কথা সকলো মহিলা লাখপতি বাইদেউৰ প্ৰপত্ৰ পূৰণত ব্যস্ত লোকসভা নিৰ্বাচনৰ প্ৰাকখনত পুনৰ প্ৰতিশ্ৰুতি বন্যা বোৱাইছে সাংসদ তপন কুমাৰ গগৈয়ে 16.39 কোটি টকীয়া শিৱসাগৰ নগৰৰ পানী যোগান আঁচনিখন বিগত 16 বছৰে কাৰ্যকৰী নহ'ল বিগত লোকসভা নিৰ্বাচনৰ সময়তো সাংসদগৰাকীয়ে এই পানী যোগান আঁচনিখন কাৰ্যকৰী কৰিবলৈ আশ্বাস দিছিল যদিও আজিলৈকে কাৰ্যক্ষম নহ'ল চিৰাঙৰ পানবাৰীত মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা স্থাপন অসম চৰকাৰৰ বিকাশ যাত্ৰাৰ অধীনত বিজনীৰ বিধায়ক অজয় কুমাৰ ৰায়ে উদ্বোধন কৰিলে সৰ্বমুঠ 35 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া পানবাৰী মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা বিশ্বনাথৰ ৰণজিত দত্তই ঘোষণা কৰিছে পুৰস্কাৰ বিশ্বনাথ বিধানসভা সমষ্টিৰ অন্তৰ্গত বিশ্বনাথ হাকুমথা আৰু চতিয়া মণ্ডলৰ ভিতৰত যিটো মণ্ডলতে অধিক ভোট লাভ কৰিব সেইটো মণ্ডলৰ সভাপতিক 1 লাখ টকা প্ৰদান কৰিব প্ৰাৰ্থী ৰঞ্জিত দত্তই 3গৰাকী মণ্ডল সভাপতিক কাষত লৈ পুৰস্কাৰ ঘোষণা কৰিলে ৰঞ্জিত দত্তই অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ প্ৰতিবাদত সহযোগ আপ অসমৰ মামনি বৃদ্ধি কাৰ্যকৰীকৰণৰ দাবী সংগঠনটোৰ 15 ফেব্ৰুৱাৰীৰ পৰাই গুৱাহাটীৰ সচলত ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাই হুজাই দেৱস্থানত আমচুৰ সাংগঠনিক কৰ্মশালাত শৈক্ষিক উত্তৰণৰ পোষকতা সংগঠনটোৰ সংখ্যালঘু অঞ্চলত বাল্য বিবাহ নিষেধ হ'ব লাগে বুলি অনুষ্ঠানৰ মুকলি সভাত এই আহ্বান কেন্দ্ৰীয় সাধাৰণ সম্পাদক মিন্নাতুল ইছলামৰ গোৱালপাৰাৰ লক্ষীপুৰ নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা মা কালী মন্দিৰৰ প্ৰতিমা বিসৰ্জন দিবলৈ গৈ দুৰ্ঘটনাত পতিত হয় এখন বলেৰ' পিকআপ বাহন এই দুৰ্ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 12জন আহতসকলক উন্নত চিকিৎসাৰ বাবে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে হাজোৰ বৰ্ণিৰ ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে এজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 8-10জন বলেৰ' পিকআপ ভেন আৰু বাইকৰ মাজত হোৱা সংঘৰ্ষত মুকালমুৱা চাউলখোৱা পাৰৰ ফুলবৰ আলী নামৰ এজনৰ মৃত্যু হয় হুজাইৰ জয়নগৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আব্দুল গনি নামৰ এজন লোকৰ ঘৰত সংঘটিত হৈছে অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত অগ্নিকাণ্ডত নিমিষতে জ্বলি ছাই হ'ল প্ৰায় 8-9 লাখ টকাৰ সামগ্ৰী কলিয়াবৰৰ বানপীড়িতক ৰাজ্য চৰকাৰে দিলে ক্ষতিপূৰণ 2017 বৰ্ষত হোৱা প্ৰলয়ংকাৰী বানত ক্ষতিগ্ৰস্ত পৰিয়ালে লাভ কৰিলে মান সাহায্য বিগত কেইবাবছৰো ধৰি কিছু খেলিমেলিৰ বাবে বানপীড়িতই লাভ কৰা নাছিল ক্ষতিপূৰণ ইতিমধ্যে কলিয়াবৰ বানপীড়িতৰ বিভিন্ন বেংক একাউণ্টত সোমাইছে ক্ষতিপূৰণৰ ধন পশ্চিম গুৱাহাটী সমষ্টিৰ অন্তৰ্গত মালিগাঁৱৰ শংকৰ পথ নিৰ্মাণৰ আধাৰশিলা স্থাপন বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়াই স্থাপন কৰিলে আধাৰশিলা এই অনুষ্ঠানত উপস্থিত থাকে 12নং ৱাৰ্ডৰ পৰিষদৰ সদস্য দীপাংকৰ বৈশ্য আই আই টি গুৱাহাটীত আৰম্ভ হৈছে 28 সংখ্যক বাৰ্ষিক বৰ্ণিৰ সমাৱেশ শনিবাৰে নিশা এই সমাৱেশত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰমান মালিকৰ সংগীতৰ মায়াজাল উপভোগ কৰিলে লক্ষাধিক দৰ্শকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 22 সংখ্যক দীক্ষান্ত সমাৰোহত ৰাজ্যৰ ৰাজ্যপাল গোলাব চান্দ কাটাৰীয়া সমাৰোহত দি লিটল
ডিলিটৰ ডিগ্ৰী বিশিষ্ট সাহিত্যিক ইমৰান শাহক প্ৰদান কৰা হয় লগতে ডিএছচি ডিগ্ৰী প্ৰদান কৰা হৈছে কিৰাধৰ বৰুৱালৈ বৰপেটা আইন মহাবিদ্যালয় সোণালী জয়ন্তী 8 মাৰ্চৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত সোণালী জয়ন্তীৰ সামৰণি দিনটোত দেওবাৰে এখন বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয় এই শোভাযাত্ৰাত বৰপেটাৰ সত্ৰীয় সংস্কৃতিৰ লগতে বিভিন্ন সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে প্রধানমন্ত্রী নরেন্দ্র মোদীর আগমনের কাজিরঙালৈ আনিছে আশার বতরা প্রধানমন্ত্রী গৰাকীয়ে কাজিরঙা রাষ্ট্রীয় উদ্যান দর্শন করে যার পিছত কাজিরঙা পর্যটন ক্ষেত্রখনত আর অধিক পর্যটক আগমনের আশা করেছে কাজিরঙার পর্যটন ব্যবসায়ীসকলের সচেতন মহলে মুসলপুরের অমরাবতী মিলনপুরত গরু ছাগলীর উপর অমানসিক নির্যাতন এটা পরিয়ালর মথুর কলিতা আর বিজয় কলিতা নামের দুই ভাতৃ অঞ্চলটি দীর্ঘদিন ধরে গরু ছাগলীর উপর অমানসিক অত্যাচার চলাই অহার অভিযোগ পরিয়ালটির বিরুদ্ধে থানায় গোচর দিয়ার পিছতো আরক্ষী লওয়া নাই ব্যবস্থা টিয়কৰ কলিয়াপানী আদৰ্শ গাঁৱত পুনৰ নাহৰ ফুটুকী পিঁজৰাবদ্ধ যোৰহাটৰ বন বিভাগে স্থাপন কৰা পিঁজৰাত আবদ্ধ হ'ল এটা নাহৰ ফুটুকী কেইদিনমানৰ ভিতৰতে পিঁজৰাবদ্ধ কৰা হৈছিল আন এটা প্ৰকাণ্ড নাহৰ ফুটুকীও জামগুৰিহাটৰ খলিহামাৰীত ছাগলী পহু উদ্ধাৰ ৰমা দেৱী নামৰ এগৰাকী মহিলাৰ পাকঘৰত সোমাই থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে ছাগলী পহুটো উদ্ধাৰ হোৱা পহুটো কাজিৰঙা ষষ্ঠ সংযোজনৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহাৰ সন্দেহ বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত পুনৰ অঘটন পুনৰ পৰ্যটকৰ বাহনলৈ গড়ৰ চোঁচা প্ৰায় এক কিলোমিটাৰ পথৰ বাহনৰ পাছে পাছে খেদি আহে গডৱে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা অৱশ্যে কোনো হানি বিঘিনি নোহোৱাকৈ ৰক্ষা পৰে পৰ্যটকৰ দলটো গছ থাকিলে মানুহ থাকিব এই বাৰ্তা লৈ বিভিন্ন দিশলৈ চাইকেলেৰে ভ্ৰমণ তিতাবৰৰ নবীন চন্দ্ৰ দত্তৰ গছ সংৰক্ষণৰ বাবে প্ৰকৃতিপ্ৰেমী লোকজনে চাইকেলেৰে পৰিভ্ৰমণ কৰিছে এইখনৰ পিছত সিখন দি ঐতিহাসিক শিৱসাগৰৰ শিৱদৌল প্ৰাংগণত ছদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা এইবাৰ মহাশিৱৰাত্ৰি পূজাৰ লগত সংগতি ৰাখি কেইবাটাও সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ কৰা হয় মৰিগাঁৱৰ আয়ুক্ত দেৱাশিষ শৰ্মাৰ কণ্ঠত শুভমুক্তি পালে মদাৰ গছত উজ্বলি উঠিছে ফাগুনৰে ৰং ৰঙা জুই শীৰ্ষক গীতি জাগিৰোডৰ কীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ বাকৰিত গীতি মুকলি কৰিলে অসম সৌৰভ বঁটাপ্ৰাপক তিৱা লোকনৃত্য গুৰু নাদিৰাম দেউগীয়ে বোকাজানৰ সৰিয়জান ক্ৰীড়া সন্থাৰ খেলপথাৰত আয়োজিত হৈছে ৰাজ্যিক ভিত্তিত খেল মহাৰণৰ ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলত গোৱালপাৰা জিলা 2-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰি বিজয় খিতাপ দখল কৰিলে কাৰ্বি আংলং জিলাই নিৰ্বাচনৰ দিন ঘোষণাৰ প্ৰাক্ষণত দেশৰ নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেলৰ পদত্যাগে ৰাজনৈতিক মহলত আন্দোলনৰ সৃষ্টি কৰিছে ইতিমধ্যে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে গ্ৰহণ কৰিলে অৰুণ গোৱেলৰ পদত্যাগ পত্ৰ 2022ৰ নৱেম্বৰত দায়িত্ব গ্ৰহণ কৰিছিল অৰুণ গোৱেলে নির্বাচন আয়ুক্ত অরুণ গোয়েলর পদত্যাগক লৈ কংগ্রেসৰ কে সি বেণুগোপালৰ প্ৰতিক্ৰিয়া চৰকাৰে মুক্ত আৰু নিকা নিৰ্বাচন নিবিচাৰে গোয়েলৰ পদত্যাগক সমালোচনা কৰিলে বেণুগোপালে দিল্লী কেশুপুৰ মন্দিৰ সমীপৰ ডো বোৰৱেলত সোমাল এটা শিশু দিল্লী জল বোৰ্ডৰ প্লান্টৰ ভিতৰত 40 ফুট দ বোৰৱেলত সোমাল এই শিশুটো উদ্ধাৰৰ বাবে দিল্লী অগ্নিৰ্বাপক বাহিনী NDRFয়ে চলাইছে অভিযান জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত মিছ ৱৰ্ল্ড 2024ত বিশ্বৰ বিভিন্ন দেশৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে মিছ ৱৰ্ল্ড 2024ৰ মঞ্চত এক বিশেষ চমক ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানীৰ এখন পৰম্পৰাগত বেনাৰসী জাংলা শাৰী পৰিধান কৰি বিশ্ববাসীৰ দৃষ্টি আকৰ্ষণ কৰিলে নীতা আম্বানীয়ে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানীয়ে পৰিধান কৰা শাৰীখনৰ সূক্ষ্মভাৱে বোৱা ফুল ডিজাইনে অন্য এক মাত্ৰা প্ৰদান কৰিছে দক্ষ শিল্পী মহম্মদ ইছমাইলে 45 দিনৰ প্ৰচেষ্টাৰ অন্ত নিৰ্মাণ কৰি উলিয়াই এই বিশেষ শাৰীখন শাৰীখনৰ ডিজাইন ভাৰতৰ জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ মনীষ মালহোত্ৰাৰ 2024ৰ মিছ ৱৰ্ল্ড খিতাপ জয় কৰিলে চেক গণৰাজ্যৰ ক্ৰিষ্টিনা পিস্কোভাই শনিবাৰে মুম্বাইৰ জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত আয়োজিত জাকজমকীয়া অনুষ্ঠানত ক্ৰিষ্টিনা পিস্কোভাক 70 সংখ্যক মিছ ৱৰ্ল্ডৰ মুকুট প্ৰদান কৰা হয় প্ৰধানমন্ত্ৰীক নিচেই কাষৰ পৰা সান্নিধ্য লাভ কৰি আনন্দিত এজন ব্যক্তি প্ৰধানমন্ত্ৰীয়ে নিশা কটোৱা আৰক্ষী অতিথিশালাত কহৰাৰ এজন যুৱকে সান্নিধ্য লাভ কৰিলে প্ৰধানমন্ত্ৰীৰ আছুতীয়া কোঠা টিভি সংযোগ কৰিবলৈ যাওঁতে বিটু দত্ত নামৰ যুৱকজনে লাভ কৰে সাক্ষাৎ ৰঙাপাৰ শিৱ মন্দিৰৰ শিৱৰাত্ৰি উপলক্ষে পুৱাৰে পৰা ভক্তপ্ৰাণ ৰাইজৰ ভিৰ ভক্তপ্ৰাণ ৰাইজে পুৱাৰে পৰা শাৰী পাতি মহাদেৱক পূজা অৰ্চনা কৰে চাকি ধূপ বেলপাত আৰু গাখীৰ ঢালি ভক্তপ্ৰাণ ৰাইজে পূজা অৰ্চনা কৰিলে শিৱক যমুনামুখত আটক এজন ড্ৰাগছ সৰবৰাহকাৰী যমুনামুখৰ বৰঝাৰী মাজগাঁৱৰ পৰা আটক মইনুদ্দিন নামৰ ড্ৰাগছ সৰবৰাহকাৰীটো এটা চাবোনৰ বাকচ ভৰ্তি হেৰইন উদ্ধাৰ কৰা হৈছে জব্দ কৰা হেৰইনখিনিৰ মূল্য লক্ষাধিক টকা হ'ব বিজলী পানবাৰীত বন্দুকসহ 3টাকো চোৰাং চিকাৰী গ্ৰেপ্তাৰ নিশা মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া অঞ্চলত চলাইছিল অভিযান গ্ৰেপ্তাৰ ধন সিং গয়াৰী অশোক ব্ৰহ্ম বেৰগু মুছাহাৰী দুটাকৈ হস্তনিৰ্মিত বন্দুক বন্য জন্তুৰ বিভিন্ন অংগ প্ৰত্যংগ জব্দ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনৰ বাবে ব্যাপক সমস্যাৰ সৃষ্টি হৈছে কলিয়াবৰ তিনিআলি যান বাহনৰ অভাৱত হাহাকাৰ দূৰণিবতীয়া যাত্ৰীৰ উজনি নামনি আৰু উত্তৰ অসমলৈ যোৱা যাত্ৰীৰ মাজত হাহাকাৰ কলিয়াবৰত নিশাৰ পৰা কলিয়াবৰত আবদ্ধ গধুৰ যান বাহন শ শ ট্ৰাক
অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থীক লৈ 11 তাৰিখে জোৰাটো সিদ্ধান্ত ল'ব আইচিচিয়ে এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিজেপিৰ প্ৰতিশ্ৰুতিৰ এটা এটা হিচাপ নিকাচ হ'ব এবাৰৰ লোকসভা নিৰ্বাচনত বিৰোধী ঐক্য 100% অক্ষত বুলি মন্তব্য কৰিলে ভূপেন বৰাই প্ৰধানমন্ত্ৰী আগমনৰ সময়ত নো কা লিখা কোলা পতাকা আঁৰিলে বীৰ লাচিত সেনা অসমে ৰংঘৰ সন্মুখত আৰু দিখৌ দলঙৰ ওপৰত কোলা পতাকা আঁৰি প্ৰতিবাদ বীৰ লাচিত সেনাৰ পুৱাই ৰংঘৰ আৰু দিখৌ দলঙত দেখা গ'ল কোলা পতাকা ৰাজহুৱা শিক্ষা বচাওক যৌথ সংগ্ৰাম সমিতিৰ উদ্যোগত জনজাগৰণ সভা মূল পাঁচটাকৈ দাবীৰে গুৱাহাটী আদৰ্শ হাইস্কুলৰ ৰাজহুৱা শিক্ষা ৰক্ষাৰ দাবীত অনুষ্ঠিত হৈছে জনজাগৰণ সভাখন ৰাষ্ট্ৰীয় শিক্ষা নীতি অনুসৰি একত্ৰীকৰণৰ নামত স্কুল কলেজৰ বিলুপ্তি কৰা বন্ধ কৰা কৰ্মচাৰী বিনা চৰ্তে প্ৰাধিকীকৰণ কৰা বেতন সুৰক্ষাসহ টেট শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰ দাবীৰে জনজাগৰণ সভা অনুষ্ঠিত কৰা জাগিৰোডৰ পালিগুৰিত অচিনাক্ত মৃতদেহ উদ্ধাৰ এখন পিটনীৰ অৰ্ধগলিত অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো ব্যক্তিজনক দুৰ্বৃত্তই হত্যা কৰি পিটনীত পেলাই থৈ যোৱাৰ সন্দেহ মৰিগাঁও আৰক্ষীয়ে উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহটো প্ৰেৰণ কৰে ভঙাগুৱা আৰক্ষীৰ জালত পৰিছে গাড়ী চোৰৰ গেং মেঘালয়ৰ জুৱাইৰ পৰা আৰক্ষীয়ে খেদি খেদি কৰাক্ত কৰিলে আজিজুল আলী জনিনুদ্দিন আলীক এ বি চিৰ এজন ব্যৱসায়ীৰ বলেৰ' পিকআপ বাহনখন চুৰি কৰি শ্বিলং অভিমুখে লৈ গৈছিল ধৃত চোৰকেইটাই ধৃত চোৰকেইটাৰ স্বীকাৰোক্তিৰ ভিত্তিত আজাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আন দুটা গোচৰক ধৃত চোৰকেইটা আমিৰ আলী আৰু ৰাজাক আলী চোৰ দুটাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এখন আৰ্টিকা বাহন গুৱাহাটীৰ মণিৰাম দেৱান বাণিজ্য কেন্দ্ৰত তিনিদিনীয়াকৈ 9 মাৰ্চৰ পৰা অনুষ্ঠিত হৈছে ছাউণ্ড লাইট এক্সপ' ছাউণ্ড এছ'চিয়েচনৰ দ্বাৰা মুকলি কৰা হৈছে শব্দবাণী নামৰ এখন আলোচনী দেশৰ বিভিন্ন প্ৰান্তৰ শব্দ যন্ত্ৰীয়াৰ পোহৰ যন্ত্ৰীসকলে এক্সপ'ত অংশগ্ৰহণ কৰিছে আমছৰ প্ৰাক্তন কেন্দ্ৰীয় উপসভাপতি আৰু কেন্দ্ৰীয় সম্পাদকৰ বি পি এফত যোগদান ঝাগৰা মহিলাৰ উপস্থিতিৰ ৰফিকুল ইছলাম আৰু ৰিজহান আহমেদে বি পি এফত যোগদান কৰিছে উল্লেখযোগ্য যে এদিন পূৰ্বে দুয়োজনেই আমছৰ পৰা পদত্যাগ কৰিছিল অহা 14 মাৰ্চত বটদ্ৰৱা থানলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গৃহমন্ত্ৰী অমিত শ্বাহে 180 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈ থকা বটদ্ৰৱা প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কাম মুকলি কৰাৰ লগতে দ্বিতীয় পৰ্যায়ৰ কামৰ শুভাৰম্ভণি কৰিব গুৱাহাটীৰ জালুকবাৰীৰ উৎখাত হানি ট্ৰেপিং চক্ৰ জালুকবাৰীৰ শ্বাহ গলিত আৰক্ষীয়ে অভিযান চলাই উৎখাত কৰিছে হানি ট্ৰেপিং চক্ৰটো হেনা পাৰ্বিন আৰু মেহৰা জুটিনৰ ভাড়াঘৰ দীৰ্ঘদিনৰ পৰা চলি আহিছিল এই চক্ৰ হানি টেপিং চক্ৰটোৱে বহু লোকক জালত পেলাই ব্লেকমেইল কৰি বহু ধন মোকলাই নিছিল এগৰাকী ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত জালুকবাৰী আৰক্ষীয়ে উদ্ধাৰ উৎখাত কৰিছে চক্ৰটো আৰক্ষীৰ অভিযানৰ গ্ৰেপ্তাৰ হৈছে ছাদ্দাম হুছেইন ফৰিদা বেগম আৰু মেহৰা জ্যোতি বৰপেটা সমষ্টিত অগপৰ প্ৰাৰ্থী কোন হ'ব তাক লৈ চৰ্চা অব্যাহত আছে ইয়াকে লৈ বৰপেটা প্ৰেছ ক্লাবত অসম আন্দোলনৰ সংগ্ৰামী সতীৰ্থসকলৰ এখন সভা অনুষ্ঠিত হয় বৰপেটাত এগৰাকী যোগ্য লোকক প্ৰাৰ্থিত্ব দিবলৈ অগপৰ নেতৃত্বৰ প্ৰতি আহ্বান জনায় নয়াবৰা শোণিতপুৰত বিকাশ যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ মুখ্যমন্ত্ৰী চিতলমাৰীৰ উচ্ছেদিত অঞ্চলত সৌৰ শক্তি প্ৰকল্পৰ কৰিব ভূমিপূজন ইফালে মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ আগদিনা ঢেকীয়াজুলিত ইন্দ্ৰক চিতলমাৰীৰ উচ্ছেদিত লোকৰ বিক্ষোভ কাৰ্যসূচী প্ৰায় এবছৰ পূৰ্বে ঢেকীয়াজুলি চিতলমাৰী চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান চলাৰ পিছতো আজিলৈকে উচ্ছেদিত ভূমিত 200+ মানুহে বসবাস কৰি আহিছে আৰু বিভিন্ন খেতি বাতিও কৰি আহিছে নৰেন্দ্ৰ মোদীৰ অসম আগমনৰ সময়ছোৱাতে দুনমাত কা আইনৰ বিৰুদ্ধে লাচিত সেনাৰ প্ৰতিবাদ কোলা পতাকা লৈ 80+ বীৰ লাচিত সেনাৰ নেতা কৰ্মীৰ উত্তাল প্ৰতিবাদ পৰৱৰ্তী সময়ত আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ হাতৰ পৰা কাঢ়ি নিয়ে কোলা পতাকাসমূহ নাৰী সৰবৰাহকাৰী চক্ৰ বিক্ৰী কৰা গহপুৰৰ যুৱতী বিশাখাপট্টনমত উদ্ধাৰ বান্দৰদেৱাৰ এখন হোটেলত কৰ্মৰত এগৰাকী যুৱতীক প্ৰৰোভণেৰে পলুৱাই নি বিক্ৰী কৰি দিছিল বিশাখাপট্টনমত আৰক্ষীয়ে বিক্ৰীগৰাকীক উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে শ্বাহিদ আহমেদ নামৰ দুৰ্বৃত্তটো প্ৰধানমন্ত্ৰীৰ আগমনৰ সময়ছোৱাতে নো কা কোলা পতাকা আঁৰিলে বীৰ লাচিত সেনা অসমে ৰংঘৰ সন্মুখত আৰু দিখৌ দলঙৰ ওপৰত কোলা পতাকা আঁৰি প্ৰতিবাদ বীৰ লাচিত সেনাৰ প্ৰচাৰ নামিছে গুৱাহাটী সমষ্টিৰ মনোনীত প্ৰাৰ্থী বিজুলী কলিতা মেধি ক্ষেত্ৰীৰ ঐতিহাসিক মা কামাখ্যা দেৱালত সেৱা লৈ বজালে নিৰ্বাচনী ৰণডংকা বিজুলী কলিতা মেধিয়ে ডিমৰীয়াটো নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'লে বিজুলী কলিতা মেধিয়ে যমুনামুখত ড্ৰাগছসহ আটক এটা সৰবৰাহ কৰি ধৃত ড্ৰাগছ পেডলাৰটো যমুনামুখৰ বৰঝাৰী মাজগাঁৱৰ পৰা মইনুদ্দিন ধৃত সৰবৰাহকাৰীটোৰ পৰা 2,00,000 টকাৰ ড্ৰাগছ জব্দ শিৱৰাত্ৰিৰ ৰঙাপাৰৰ শিৱ মন্দিৰ প্ৰাংগণত ভক্তপ্ৰাণ ৰাইজৰ ভিৰ পবিত্ৰ দিনটোতে ধূপ ধূনা জ্বলাই মহাদেৱ শিৱক পূজা অৰ্চনা কৰিলে ভক্তপ্ৰাণ ৰাইজে ভক্তপ্ৰাণ ৰাইজৰ যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে মন্দিৰ কৰ্তৃপক্ষৰ ব্যৱস্থা গ্ৰহণ কৰা দেখা গ'ল লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ বাছনিক লৈ মহানগৰীৰ আমবাৰীত অনুষ্ঠিত হৈছে বৈঠক য'ত আৱেগিক হৈ পৰিল বৰপেটা সমষ্টিৰ সম্ভাৱ্য প্ৰাৰ্থী ফণীভূষণ চৌধুৰী থোকাথুকি মাত্ৰে বঙাইগাঁৱৰ বিধায়কজনে ক'লে মনৰ কথা আজিৰ বৈঠকতেই চূড়ান্ত হ'ব অগপৰ প্ৰাৰ্থী তালিকা কাইলৈ ঘোষণা হ'ব অগপৰ দুই সমষ্টিৰ প্ৰাৰ্থী
বৰপেটাত ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত আছে যদিও লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব আগবঢ়াবলৈ অনিচ্ছুক ফণীভূষণ চৌধুৰী বিধায়কজনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰ ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে অগপ কমিটিসকলে ডিমা হাজাৰ ঠাই জোৱাৰীত শোকাবহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত তিতাতে নিহত হৈছে দুই কণমানি নিহত দুয়োগৰাকী হামৰি সৰস্বতী বিদ্যা মন্দিৰৰ ছাত্ৰী পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ বাবে বিদ্যালয়লৈ গৈ আছিল দুয়োগৰাকী কণমানি ছাত্ৰী দুগৰাকী নাৰ্চাৰী আৰু ক্লাছ টুত অধ্যয়নৰত আছিল আৰক্ষী জালত পৰিছে দুৰ্ঘটনা সংঘটিত কৰা গাড়ীখনৰ চালকজন বৃহত্তৰ নয়দাত ভয়ংকৰ ঘটনা খাদ্যত বিষক্ৰিয়া হৈ চিকিৎসাধীন 76জন শিক্ষাৰ্থী মহাশিৱৰাত্ৰিৰ প্ৰসাদ খাই অসুস্থ ছাত্ৰ-ছাত্ৰীসকল মূৰ আৰু পেটৰ বিষত আক্ৰান্ত ছাত্ৰ-ছাত্ৰীসকল নয়দাৰ কেইবাখনো হস্পিটেলত তেওঁলোকক ভৰ্তি কৰা হৈছে কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিত প্ৰাৰ্থী দিব বিপিএফে ঘোষণা বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ দুয়োটা সমষ্টিতে বিপিএফ জয়ী হ'ব বুলি দাবী কৰিছে হাগ্ৰামা মহিলাৰীয়ে এইবাৰ কেন্দ্ৰীয় চৰকাৰত বিপিএফৰ এজন মন্ত্ৰী থাকিব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য এইবাৰ লোকসভা নিৰ্বাচনত বিপিএফে কোনো ৰাজনৈতিক দলৰ লগত মিত্ৰতা নকৰে অকলে এইবাৰ কোকৰাঝাৰৰ দৰং ওদালগুৰিত বিপিএফে কৰিব প্ৰতিদ্বন্দ্বিতা এই ঘোষণা বিপিএফৰ উপসভাপতি তথা প্ৰাক্তন উপ মুখ্য কাৰ্যবাহী সদস্য সম্ভা বৰগোহাঁই ধুবুৰীত মই বাঘ বাঘেই বাঘৰ কাৰণে ৰখিবলৈ টিকিব নোৱাৰিব ধুবুৰীত সেয়েহে ৰকিবুল হুছেইনে জংঘলত আহি সোমাব লাগিব পিছে জংঘলত আহিলেও বাঘে খাই শেষ কৰিব বুলি কটাক্ষ কৰি মন্তব্য কৰিলে বদৰুদ্দিন আজমলে লোকসভা নিৰ্বাচনৰ পূৰ্বে কৰিমগঞ্জ জিলাত কংগ্ৰেছীসকলৰ মাজত তীব্ৰ মতানৈক্য এইবাৰ ক্ষুব্ধ কংগ্ৰেছ কৰ্মীয়ে তলা ওলমালে কৰিমগঞ্জ জিলা কংগ্ৰেছৰ কাৰ্যালয়ত তলা লগাই দিয়াৰ পূৰ্বে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল ইন্দিৰা ভৱনৰ ভিতৰত কাইলৈ বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক চূড়ান্ত কৰিব দ্বিতীয়খন প্ৰাৰ্থী তালিকা সোমবাৰে প্ৰকাশ কৰিব দ্বিতীয়খন প্ৰাৰ্থী তালিকা কেইবাখনো ৰাজ্যত কাইলৈ চূড়ান্ত কৰিব দলৰ প্ৰাৰ্থী 2 মাৰ্চত বিজেপিয়ে প্ৰকাশ কৰিছিল 195জনীয়া প্ৰাৰ্থী তালিকাখন যৌথ বিৰোধী মঞ্চক এটা অমাংগলিক এলায়েন্স আখ্যা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিৰোধীৰ কোনো ৰোডমেপ একশ্যন প্লেন নাই বুলি কটাক্ষ প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানৰ পিছতে আকৌ ধুমুহা অহাৰ ইংগিত দি সভাপতি ভৱেশ কলিতাই জুবিন গাৰ্গে নাগৰিকত্ব সংশোধনী বিধেয়ক আইন সন্দৰ্ভত কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া ভৱেশ কলিতাৰ দেশৰ আইনৰ ওপৰত আদালতৰ বাহিৰে হস্তক্ষেপ কৰাৰো অধিকাৰ নাই বুলি দৃঢ় মত ভৱেশ কলিতাৰ কা কাৰ্যকৰী হ'বই বুলি স্পষ্টকৈ ঘোষণা বৰপেটা সমষ্টিত অসম জাতীয় পৰিষদৰ দুৰু আহমেদৰ প্ৰতিদ্বন্দ্বিতাক লৈ মুখ খুলিলে সভাপতি লুৰিণজ্যোতি গগৈয়ে টিকটক লৈ সেই সিদ্ধান্ত বিৰোধী ঐক্য মঞ্চৰ ভিতৰত লোৱা হ'ব বুলি ঘোষণা লুৰিণৰ যোৰহাটত কাক টিকট দিয়ে কংগ্ৰেছ সেই সিদ্ধান্ত ল'ব বুলি মন্তব্য আগন্তুক লোকসভা নিৰ্বাচনক লৈ কঁকালত টঙালি বান্ধিছে বিপিএফ দলে দৰং ওদালগুৰি লোকসভা নিজাকৈ নিৰ্বাচন খেলিবলৈ সাজু বিপিএফ এই মন্তব্য বিধায়ক চৰণ বড়োৰ ইউ পি পি এলৰ ভোট এইবাৰ বিপিএফে লাভ কৰিব বুলিও দাবী দলটো নতুন দৰং ওদালগুৰি সমষ্টিত আমাৰ ভোট বেছি হৈছে আমি যোৱা 5 বছৰত মঙ্গলদৈ লোকসভা সমষ্টিত কি কৰিলে তাৰ বিচাৰ কৰিম বিপিএফৰ প্ৰতি আমাৰ মিত্ৰতা নহয় এই মন্তব্য কৰিলে দৰং জিলা কংগ্ৰেছৰ সভাপতি মাধৱ ৰাজবংশীৰ আৰু ইয়াৰ লগতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ